নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া 10:30 বাজিলে, তো মই ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আৰু দেখিছে অকণমান বেলেগকৈ মানে ওলাইছোঁ আৰু যাবলৈ, টাউন যাম। তো আপোনালোকক দেখুৱাম অকণমান কি কৰোঁ কি নকৰোঁ, ক'ত যাওঁ নাযাওঁ। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। আৰু যিসকলে চেনেলটো নতুন আহিছে, সকলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলি জইন হৈ ল'ব। আৰু যিসকলে আগৰ পৰা আছে, সকলোক বহুত বহুত ধন্যবাদ। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আৰু দেখুৱাই যাম আৰু কি পাৰোঁ কি নোৱাৰোঁ। তো চাই থাকিব লাষ্টলৈকে। আৰু এতিয়া এয়া দেখিছে বিচনা পাতি সব ঠিক কৰি ল'লোঁ, কাপোৰ কানি ধুই ল'লোঁ আৰু ধুই লৈছোঁ আৰু ভাতো বহাই দিছোঁ। ৰাতিৰে যিহেতু চব্জি আছে, তো তাৰে ভাত খাই কিনে যাম। তো এতিয়া ভাত হৈ গ'ল কেতিয়াবাই, তো সেইখিনি মই ভাত চাত বাঢ়ি লওঁ, খাই লওঁ, তাৰপিছত যাম আৰু। তো এতিয়া তো এতিয়া ভাত বাঢ়ি লৈছোঁ আৰু ৰাতিৰে মানে চব্জি আছিলে, তো সেইখিনিৰে খাম আৰু। এয়া দেখিছে এইফালে দাইল আৰু এয়া ফুলকবি আলু ভাজি আছে। তাৰপিছত আৰু কি কৰি ভাততে কণী বইল দিছোঁ, তো সেইখিনি আগতে ওলাই লওঁ। তো এইফালে এয়া ভাত বাঢ়ি ল'লোঁ, এতিয়া খাই লওঁ, খাই বৈ আপোনালোকক লগ পাইছোঁ। তো এতিয়া এইফালে আমি যাবলৈ ওলালোঁ, এয়া সৰু বা বেটি, মই আৰু সেইফালে ভতিজা বোৱাৰী, তাৰপিছত ভতিজা ল'ৰা, এইবিলাক চবে একেলগে যাব ওলালোঁ। মানে ভিডিঅ' শ্বুট কৰাই নহ'ল আৰু, একেবাৰে লগ পাই আছোঁ। তো হেই এভৰিওৱান, আৰু এতিয়া বাজিলে 2:00, মই এতিয়াহে ভিডিঅ'টো আৰু কণ্টিনিউ কৰিছোঁ। মানে মই ভাবিছিলোঁ, মানে মই কৈছিলোঁ আৰু, তো ভিডিঅ'টো মানে দেখুৱাম বুলি বজাৰত যাওঁ যিহেতু টাউন যাম, তো কিন্তু দেখুৱাব নোৱাৰিলোঁ। মানে ইমান সৰ্থৰকৈ গ'লোঁ আৰু তাত গৈ মানে ইমানে আৰু ভিৰ, যিহেতু আজি দেওবাৰ আৰু বজাৰ বাৰ, তো সেইকাৰণে বহুতে ভিৰ আছিলে। সেইকাৰণে তাত ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু বাচ্ছা কাচ্ছা লৈ মানে বহুতে দিগদাৰ হয়। বস্তুৱে ধৰিমনে, বস্তুৱে চামনে, মানে বাচ্ছাবিলাককে চাম, তেনেকুৱা ধৰণৰ আৰু পৰিস্থিতি। তো ভাবি ঘৰত ভাবি গৈছিলোঁ এইটো সেইটো আনিম, কিন্তু তাত গৈ একেবাৰে পচন্দ নহয় একো, তো ল'ব নোৱাৰিলোঁ। আৰু বাচ্ছাবিলাক বহুতে মানে ৰ'ব নোখোজে তাত, মানে ঘৰতে নহ'ল আৰু, এনেই অলপ সৰু সুৰাকৈ লৈ আহিলোঁ। তো ভাবিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, যিহেতু বজাৰত মানে গ'লোঁ, শ্বেয়াৰ কৰিব নোৱাৰিলোঁ একো, তো সেইকাৰণে ভাবিছোঁ এতিয়া কি আনিলোঁ কি নানিলোঁ তাকে অকণমান শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আৰু বিশেষ একো অনা নাই, যে অলপ অকণমান 4-5টামান বস্তু হ'ব, তো আনিছোঁ, ভাবিছোঁ সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ। তো আপোনালোকক দেখাইছোঁ, এয়া দেখিছে, এয়া বেটীৰ কাৰণে আনিলোঁ পেণ্ট, গৰম পেণ্ট এটা আছে অনা, মানে কি হয় সৰু হয়, মানে মানে ক'ৰবাত যাবলৈ মানে বেয়া লাগে ন সৰু সৰু, তো সেইবিলাক ঘৰত পিন্ধা হয়, তো সেইকাৰণে এটাই আনিছোঁ। আৰু আৰু এটা আছে নতুন, সেইটো দেখুওৱা হোৱা নাই, তো সেইটো আছে। আৰু এইটো বেটীৰ কাৰণে পেণ্ট আনিছিলোঁ দীঘল, আৰু তাৰ কাৰণে মানে জোতা নাই, আৰু তাৰ মানে জোতাবিলাক সৰু হৈছে, তো সেইকাৰণে এয়া জোতা লৈ আহিলোঁ ঘৰত পিন্ধিবৰ কাৰণে। জোতা যিহেতু ৰাতিপুৱা বহুতে ঠাণ্ডা লাগে, তো সেইকাৰণে। আৰু বেটীৰ কাৰণে এয়া মোজাবিলাক মানে ক'ত হেৰালে বিচাৰি নাপালোঁ, তো এইবিলাক আৰু নতুন লৈ আহিলোঁ। আৰু মোৰ কাৰণে মোৰ মানে ঘৰত পিন্ধা চেণ্ডেল নাই, তো এয়া ঘৰত পিন্ধা চেণ্ডেল। তাৰপিছত মোৰ এটা মানে এনেকুৱা লৈ আহিছোঁ আৰু ল'বলৈ, উৰা চাদৰ কম নে কি কম মই নিজে বুজি পোৱা নাই। এয়া এইখন দেখিছে পাতল একেবাৰে হয়, বহুতে ভাল লাগিলে, তো সেইকাৰণে লৈ আহিলোঁ। এয়া এইখন মোৰ কাৰণে, মোৰ চেণ্ডেল আৰু এযোৰ, চেণ্ডেলযোৰ আৰু এইখন। তাৰপিছত এয়া দিছে, এয়া এইখন হ'ল গৰম কিবা হয় ব্লাউজ হয় ঊলৰ, তো এইখন লৈ আহিলোঁ শাহুমাৰ কাৰণে। তাৰমানে বহুত দিন হ'ল দিয়া নাই একো, তো ভাবিলোঁ এইবাৰ ঠাণ্ডাত এয়া দিওঁ, আৰু বেছি মানে বেছি একো দিব নোৱাৰোঁ, তো সামৰ্থ্য অনুচাৰি মানে যি পাৰোঁ আৰু আনিছোঁ এইখন। আৰু শাহুমাৰ কাৰণে এইখন, আৰু দেউতাৰ কাৰণে, যিহেতু বুঢ়া মানুহ ন ঠাণ্ডা দিন আৰু এইবিলাক পিন্ধিব ঘৰতে, আৰু যিহেতু দেউতা ঘৰতো নাযায়, তো ঘৰতে থাকে, তো ঘৰত পিন্ধিব পাৰিব। আৰু পাৰ্চনেল কিছুমান বস্তু আৰু আৰু আচল বস্তু, তো এইবিলাক মানে কি হয় নাথাকে, নিজে নিজে নষ্ট হৈ থাকে, তো ক'ৰবাত ফুলে আৰু বেলেগৰ পৰা বিচাৰি আনিব লাগে। ছোৱালী মানুহৰতো গমেই পোৱা এইবিলাক মেইন, তো সেয়া নেইল পলিচ দুটা, তাৰপিছত বেটীৰ এটা সুত, মোৰ এটা সুত, কি দেখাই আছো মানে মই নিজে গম পোৱা নাই।
আৰু এটা আৰু এখন গামোচা মানে পিন্ধিব পৰা গা ধোৱা মানে সৰু কি হয় সৰুবিলাক বহুতে মানে গা ধোৱে ন মানে এবাৰ ভিজে আৰু শুকাব নোখোজে সেইকাৰণে মানে এইবিলাক পাতল বজাৰৰ পৰা লৈ আহিলোঁ আৰু আৰু এয়া মেখেলা চাদৰ এযোৰ আছে মানে মই নিজে ভাবিছোঁ চিলাই লৈছোঁ চাদৰখন মানে মেখেলাখন পইচ লগা হোৱা নাই পতি লগা হোৱা নাই তো এয়া লৈ আহিছোঁ তো সেইখন মই নিজে লগাম ফাৰ্ষ্ট ট্ৰাই আৰু আৰু দহি গোটতে গোটতে মানে চাদৰখনৰ সূতা শেষ হৈছে তো আজি আকৌ এটা লৈ আহিলোঁ আৰু সেইখিনি আৰু দেখাবলগীয়া একো নাই আৰু লৈ আহিছোঁ এটা বস্তু দাইল তো আৰু বিশেষ একো বস্তু অনা নাই আৰু হাজবেণ্ডৰ একো অনা নাই তাই নিজে আনিব তাৰ বস্তু আৰু মইতো নোৱাৰোঁ ন নাজানো মানে নোৱাৰ মানুহৰ বস্তু আনিব যিহেতু সেইখিনিয়ে বস্তু আছিল আৰু দেখাবলগীয়া আছিল আৰু আৰু একো নাই বিশেষ একো নাই আৰু এইখিনি আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ ভাবিব পাৰে এইখিনি আৰু কি শ্বেয়াৰ কৰিবলগীয়া বস্তু কিন্তু আপোনালোকক শ্বেয়াৰ কৰিলোঁ যিহেতু মানে মোৰ মংগল আৰু শ্বেয়াৰ কৰিব তো সেইকাৰণে শ্বেয়াৰ কৰি দিলোঁ যদি বেয়া নাপাব আৰু তো এতিয়া বাজিলে চাৰিটা আৰু মানে আমি বজাৰৰ পৰা আহি পেলাই দুটামানত তো ভাবিলোঁ ভাত পানী নাখাওঁ আৰু যিহেতু টাইমটো হৈ গ'ল আৰু ৰাতিপুৱা অকণমান ভাত খাই গৈছিলোঁ আপোনালোকেতো দেখিছে তো ৰাতিপুৱাতো যোৱা নাই 11টামানতহে গৈছিলোঁ তাই ভাত খাই গৈছোঁ আৰু মানে ভাত নবনালোঁ আহি তো এতিয়া মানে ভোক লাগিছে তো আমি বেটি আৰু মই কৈ আছোঁ মানে ভাত নাখাওঁ এতিয়া এয়া দেখিছে এইফালে চাহ বনাই লৈছোঁ আৰু এইফালে দেখিছে এয়া হ'ল ছাতু মানে সেই যে অংগনাবাদীৰ পৰা যে দিয়ে বাচ্ছাবিলাকক তো সেইবিলাকে তো এইখিনিয়ে বনাই ল'লোঁ তো বেটি আৰু মই এইখিনি খাওঁ খাই লওঁ মানে এইখিনি খাই আৰু সন্ধিয়াটো হ'লে আৰু আৰু কিমান দেৰিটো বেছি টাইম নাই তো ভাত খাবই পাম তো এতিয়া এইখিনি খাই লওঁ আগতে আৰু এইফালে ইয়াত দেখিছে লৈ ল'লোঁ মানে চাতুবিলাক কি হয় পেকেট পেকেট দি আছে ন তো সেইবিলাক মানে ভাজি থ'লে খাব ভাল লাগে আগৰবিলাক বেয়া লাগিছে এতিয়া নাজানো কি হ'ব ভাল লাগে খাবলৈ তো এইফালে গাখীৰ চাহ বনাই ল'লোঁ আৰু বেটি আৰু মই খোৱা বেটিকো মানে আজি চাহ দি খাব দিলোঁ আৰু এনেকৈ মানে এইবিলাক খাই বহুতেই ভাল লাগে সদায় নাখাওঁ কেতিয়াবা কেতিয়াবা খাওঁ আৰু তো এতিয়া আমি চাহখিনি খাই লওঁ মানে চাটু আৰু চাহখিনি খাই লওঁ আৰু তাৰপিছত মানে কি তাৰপিছত মানে আৰু ভিডিঅ'টো কণ্টিনিউ নকৰোঁ কাৰণ আৰু ভিডিঅ'টো আজি দেখুৱাবলগীয়া একো নাই যিহেতু দিনটো গ'লে মই যিখিনি শ্বেয়াৰ কৰোঁ দিনতে শ্বেয়াৰ কৰোঁ তো সেইখিনি আছিলে মানে এইখিনিয়ে আছিলে আৰু তো আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটোত যি হ'ল নতুন আছে কৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলিত জইন হৈ ল'ব তো আজিৰ কাৰণে এইখিনিতে আছিল বাই বাই আকৌ লগ পাইছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে